গাৰ নোম শিয়ৰি উঠা এক দুৰ্ঘটনা। ট্ৰাকৰ খুন্দাত চূৰ্ণ বিচূৰ্ণ এখন বাহন। কলকাতাৰ পথ দুৰ্ঘটনাত নিহত অসমৰ চাৰি যুৱক। ফুৰিবলৈ গৈ ঘূৰি আহিল মৃতদেহ হৈ। এই দৃশ্য কলকাতাৰ ৰাজপথৰ। এই ট্ৰাকখনৰ খুন্দাত চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে এই ইন'ভা গাড়ীখন। গাড়ীৰ ভিতৰত আছিল নলবাৰীৰ পৰা কলকাতা ফুৰিবলৈ যোৱা চাৰিজনকৈ যুৱক। মঙলবাৰে পুৱা অসম ভৱনৰ পৰা দীঘা অভিমুখে ইন'ভাখনত গৈ আছিল তেওঁলোক। কিন্তু হঠাৎ বিপৰীত দিশৰ পৰা অহা এখন ট্ৰাকে খুন্দিয়াই যুৱককেইজনে ভাড়া কৰি নিয়া গাড়ীখনত। মুহূৰ্ততে ঘটি যোৱা এই দুৰ্ঘটনাত থিতাতে নিহত হয় চাৰিজনকৈ যুৱক। মৃত যুৱককেইজন হ'ল মুজাফৰ আলী, ৰাহুল আলী, চান মহম্মদ আৰু তাৰিফুল। উল্লেখযোগ্য যে সোমবাৰে নলবাৰীৰ মুকালমুৱাৰ পৰা কলকাতালৈ ফুৰিব গৈছিল পাঁচজন যুৱকে। পিছে নিয়তিৰ কি পৰিহাস! ফুৰিবলৈ গৈ তেওঁলোকৰ চাৰিজন উভতি আহিল নিথৰ দেহ হৈ।